সমুদ্ৰ পৃষ্ঠৰ পৰা 1000 ফুট উচ্চতাৰ ডাংডুফুৰ পাহাৰৰ চূড়াত দুঃসাহসিক ক্ৰীড়া পেৰাগ্লাইডিঙৰ এটা আমেজ। আৰু যদি আপুনি পেৰাগ্লাইডিং প্ৰিয় তেন্তে আহক ডাংডুফুৰলৈ। আপোনাৰ যদি পেৰাগ্লাইডিং প্ৰিয় তেন্তে আহক ডাংডুফুৰলৈ। পেৰাগ্লাইডিং বুলি ক'লে পাহাৰৰ সুউচ্চ চূড়াৰ পৰা বিশাল সুনীল আকাশৰ বুকুলৈ এক দুঃসাহসিক ক্ৰীড়াৰ আমেজ। যেন দুপাখি মেলি আকাশৰ বুকুত মুক্ত মনেৰে উৰি ফুৰা এটা পক্ষী। হয়, পেৰাগ্লাইডিং কৰিবলৈ আহিব পাৰে ডাংডুফুৰলৈ। কোকৰাঝাৰৰ ডাংডুফুৰ পেৰাগ্লাইডিঙৰ বাবে বিখ্যাত হৈ পৰিছে। সমুদ্ৰ পৃষ্ঠৰ পৰা 1000 ফুট উচ্চতাৰ ডাংডুফুৰ পাহাৰৰ চূড়াত আছে বিশ্ববিখ্যাত ডাংডুফুৰ পেৰাগ্লাইডিং স্পট। দেশ বিদেশৰ পেৰাগ্লাইডাৰসকলৰ বাবে এতিয়া জনপ্ৰিয় কোকৰাঝাৰৰ ডাংডুফুৰৰ দুঃসাহসিক ক্ৰীড়া পেৰাগ্লাইডিং স্পট। খুব ভাগ্যৱানৰ কথা এইটো যে আমি এতিয়া এইটো পাইছোঁ। আমি এতিয়া নৰ্থ ইষ্টত এনেই আগতে ছিকিম বুলি গম পাইছিলোঁ, আমি গেংটকত গম পাইছিলোঁ, এতিয়া কিন্তু আমাৰ জেগাত যে এনেকুৱা সুন্দৰ এটা পৰিৱেশ আমাক দিছে ওপৰলৈ, সেইটো আমি ভাগ্যৱান। এতিয়া আমি যো যা কৰিছোঁ, মানে এক্টিভিটি চলি আছোঁ, আমাৰ এইটো কণ্টিনিউ চলি থাকিব। এইটো মানে কমাৰ্চিয়েল কিবাটি গ'ল, এইটো কমাৰ্চিয়েল মানে ফ্লাইঅভাৰ হৈ গ'ল। সাহসিক ক্ৰীড়া পেৰাগ্লাইডিং প্ৰেমীসকলক হাত বাউল দি মাতে ডাংডুফুৰে। চৰাইদৰে দেউকা মেলি আকাশৰ বুকুত উৰিবলৈ মন গ'লে আপোনাৰ নিচেই কাষতে থকা ডাংডুফুৰলৈ আপুনি কিন্তু আহিব পাৰে। আপুনি আহিলে কেৱল ডাংডুফুৰ বুলি নহয়, আশে পাশে থকা সোণালী বান্দৰৰ বাবে বিখ্যাত চক্ৰশিলা অভয়াৰণ্য, ধীৰ বিল, ডিপ্লাই বিলৰ মনোৰম প্ৰাকৃতিক সৌন্দৰ্যও উপভোগ কৰিব পাৰিব। অৰ্থাৎ পৰ্যটকসকলৰ বাবে যথেষ্ট আকৰ্ষণৰ থল আছে এইসমূহ ঠাইত। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আর তুমি আজ কেন গেলাম।